হেল্ল' ষ্টুডেণ্টছ আমি দীঘাত সমীকৰণ পাঠটোৰ ফ'ৰ পইণ্ট ওৱান অনুশীলনীৰ এটা নতুন কুৱেশ্যন কৰিবলৈ ওলাইছোঁ আৰু সেই কুৱেশ্যনটো হৈছে দেখা পাইছা দহ নম্বৰ কুৱেশ্যনটো আমাক কি দিয়া আছে চোৱা দুটা দীঘাত সমীকৰণ দিয়া হৈছে আৰু প্ৰথম দীঘাত সমীকৰণটোৰ এটা মূল কি বুলি কৈছে চাৰি বুলি কৈছে প্ৰথম দীঘাত সমীকৰণটোৰ এটা মূল চাৰি আৰু এই দীঘাত সমীকৰণটোৰ মূল দুটা সমান যদি হয় তেতিয়াহ'লে আমি কি উলিয়াব লাগিব বিৰ মান উলিয়াব লাগিব প্ৰথম সমীকৰণটোত বি নাই কিন্তু দ্বিতীয় সমীকৰণটোত বি আছে এতিয়া আমি কি কৰিম চোৱা প্ৰথম দীঘাত সমীকৰণটোৰ এটা মূল যিহেতু চাৰি দিয়া আছে গতিকে চাৰিৰ এক্সৰ মান যদি চাৰি বহাওঁ তেতিয়াহ'লে এই দীঘাত সমীকৰণটো সিদ্ধ কৰিব আৰু এই দীঘাত সমীকৰণটোত আমি নজনা বস্তু কি আছে চোৱা এক্স আছে আৰু এ আছে গতিকে এক্সৰ মান যদি চাৰি বহাওঁ তেতিয়াহ'লে এৰ মানটো ইয়াৰ পৰা ওলাই যাব যিহেতু আমি কি লিখিব পাৰোঁ চাৰি এক্স স্কুৱেৰ প্লাছ এ এক্স

প্লাছ ফ'ৰ এ ইকুৱেল টু জিৰ' ছিক্সটিন প্লাছ এইট তোমালোকে জানা আঠাইছ চৈধ্য চৌব্বিছ হ'ব এইটো প্লাছ ফ'ৰ এ ইকুৱেল টু আমি কি পালোঁ জিৰ' টুৱেণ্টি ফ'ৰ আছে ফ'ৰ এ ইকুৱেল টু মাইনাছ টুৱেণ্টি ফ'ৰ চ' এৰ মান কি হ'ব এৰ মান হ'ব মাইনাছ ছিক্স এই মান হ'ব মাইনাছ ছিক্স এতিয়া নেক্সট দীঘাত সমীকৰণটোত আমি কি কৰিব পাৰোঁ দীঘাত সমীকৰণটোৰ কি কৈছে আমাৰ মূল দুটা সমান বুলি কৈছে গতিকে এক্স স্কুৱেৰ প্লাছ এ এক্স প্লাছ বি ইকুৱেল টু জিৰ' সমীকৰণটোৰ পৰা এক্স স্কুৱেৰ প্লাছ এ এক্স প্লাছ বি ইকুৱেল টু জিৰ' সমীকৰণটোৰ পৰা আমি কি পাম আমি পাম বি স্কোৱাৰ মাইনাছ ফ'ৰ এছি ভেদ নিৰূপক ভেদ নিৰূপকটো কি হ'ব ভেদ নিৰূপক নিশ্চয় শূন্য হ'ব লাগিব কাৰণ আমাক কি কৈছে এই সমীকৰণটোৰ মূল দুটা সমান যদি ভেন্দিৰূপক শূন্য হয় তেতিয়াহ'লে এ স্কুৱাৰ মাইনাছ ফ'ৰ ইন্টু বি ইন্টু ওৱান ইকুৱেল টু কি হ'ব জিৰ' হ'ব এ স্কুৱেৰ মানে আমি কি জানো এ এ স্কোৱাৰ মানে হ'ব মাইনাছ ছিক্স হোল স্কোৱাৰ আৰু মাইনাছ ফ'ৰ বি ইন্টু ওৱান আছে গতিকে ফ'ৰ বি থাকিব ইকুৱেল টু জিৰ' থাৰ্টি ছিক্স মাইনাছ ফ'ৰ বি ইকুৱেল টু জিৰ' চ' আমাৰ বিৰ মান কি ওলাবগৈ থাৰ্টি ছিক্স বাই ফ'ৰ ইকুৱেল টু নাইন গতিকে এই দীঘাত সমীকৰণ কেইটাৰ পৰা আমি কি গম পালোঁ যে বীৰ মানটো হৈছে এই দীঘাত সমীকৰণটোৰ বীৰ মানটো হৈছে